এই মুহূর্তত আসাম ডাইরেক্ট রিক্রুটমেন্টৰ ৰিজাল্টক লৈ জনা বিচাৰিছো বিগ ব্রেকিং নিউজ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যদি ওয়েটিং লিষ্ট প্ৰকাশ কৰা নহয় বহুতে নাপাব চাকৰি বহু লিখিত পৰীক্ষাত উত্তীৰ্ণ প্ৰাৰ্থীয়ে চাকৰি নাপাব পাৰে কাটঅফ নম্বৰ বহু পৰিমাণে বৃদ্ধি হোৱাৰ সম্ভাৱনা ইতিমধ্যে চৰকাৰ ফালৰ পৰা জনাইছে যে প্ৰায় 2000 প্ৰাৰ্থীয়ে অভাৰলেপ কৰিছে কিন্তু প্ৰকৃততে 2000তকৈ অধিক সংখ্যক প্ৰাৰ্থীয়ে দুয়োটা পরীক্ষাতে উত্তীর্ণ হয়েছে তেনে ক্ষেত্রত কাট অফ নম্বর যথেষ্ট বৃদ্ধি হব পারে এই ক্ষেত্রত গ্রেড ফোরর ভাবে কাট অফ কিমানলৈ বৃদ্ধি পাব অভিষেক আপনার জনাই দিব বিচাৰিছো উল্লেখযোগ্য যে ক্লাস টেন ক্যাটেগরি জেনারেলর ভাবে কাট অফ রখা হয়েছিল 79 আর ফাইনাল কাট অফ মৌখিক হওয়ার পিছত কিমান যাব পারে জনার বিচাৰিছো এই ক্ষেত্রত জেনারেলর ক্ষেত্রত 107ৰ পৰা 112লৈকে যোৱার সম্ভাৱনা তেনেধৰণে ফিমেলৰ ক্ষেত্ৰত 101ৰ পৰা 105লৈকে থাকিব ইডব্লিউএছৰ 104ৰ পৰা 109লৈকে আৰু ফিমেলৰ ক্ষেত্ৰত 98ৰ পৰা 103লৈকে আৰু OBC MOBCৰ ক্ষেত্ৰত 103ৰ পৰা 108লৈকে আৰু ফিমেলৰ ক্ষেত্ৰত 99ৰ পৰা 104লৈকে আৰু SCৰ ক্ষেত্ৰত 104ৰ পৰা 109 তেনেধৰণে ফিমেলৰ ক্ষেত্ৰত 99ৰ পৰা 104 আৰু ST ক্ষেত্ৰত 103ৰ পৰা 108 আৰু ST ফিমেলৰ ক্ষেত্ৰত 98ৰ পৰা 103ৰ ভিতৰত যদি আপোনালোকে লাভ কৰে ক্লাছ 10 কেটেগৰীত তেনেহলে চাকৰি পোৱাটো আপোনালোকৰ নিশ্চিত তেনেধৰণে ক্লাছ 8 পাস কেটেগৰীত জেনেৰেলৰ বাবে 105ৰ পৰা 110 আৰু ফিমেলৰ ক্ষেত্ৰত 98ৰ পৰা 103 EWSৰ ক্ষেত্ৰত তেনেধৰণে 96ৰ পৰা 101 আৰু ফিমেলৰ ক্ষেত্ৰত 84ৰ পৰা 89 OBC MOBCৰ ক্ষেত্ৰত 98ৰ পৰা 104 আৰু OBC ফিমেলৰ ক্ষেত্ৰত 94ৰ পৰা 99 SC মেলৰ ক্ষেত্ৰত 99ৰ পৰা 104 আৰু SC ফিমেলৰ ক্ষেত্ৰত 94ৰ পৰা 99 আৰু ST মেলৰ ক্ষেত্ৰত 97ৰ পৰা 103 আৰু ST ফিমেলৰ ক্ষেত্ৰত 93ৰ পৰা 93ৰ পৰা যদি 98 নম্বৰ আপোনালোকৰ হয় তেনেহলে চাকৰি